নমস্কাৰ বন্ধুবান্ধৱীসকল, আজি ভিডিঅ'টো চাওকচোন কিহেৰে ভাত খাব লৈছোঁ। এইপিনে এয়া দহি কচু, আলু আৰু কনৌনোৱা, আদা পাত, কাঠআলু পাত, জলকীয়া কোঁহ, এনেকৈ মাছৰ মাথা দি জ্বলা দি এনেকৈ আদা নহৰু চব দি বনোৱা হৈছে। আৰু আপোনালোকে খাই চাবচোন, বহুত ভাল লাগে। মই এনেকৈ খাওঁ মাজে মাজে। আৰু এইপিনে মগু দালি আৰু টেঙা মানে, তাৰপৰা এইপিনে খাৱলি লৈছোঁ, আৰু এইপিনে খৰিচা আচাৰ, তাৰপিনে জলকীয়া লৈছোঁ, এইপিনে পিঁয়াজ লৈছোঁ। গতিকে মই ভাতটো খোৱা আৰম্ভ কৰোঁ, আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণতে চাব। মাছৰ মাথা ভাঙি দিয়া যায় কাঢ়িছে। এইটো গাই ভাল লাগে, মই ভাত নাখাওঁ। আকৌ ইমানেই টেষ্টি হৈছে মানে মাছ চাছ দিয়া আকৌ। এইখিনি নেখাওঁগৈ আৰু, এইখিনি মোৰ ভাল নালাগে আৰু। সেইটো মানে মুখত বেয়াকৈ লাগিছে, বহুত ধুনীয়া লাগিছে। সেইটো খাব মন, এইটো আপোনালোকে বনাই খাই চাব দেই। মোৰ ভাতটো খোৱা হৈ গ'ল। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, নেক্সট এটা ভিডিঅ' লৈ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ। আজিলৈ বাই।